নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে আপোনালোকৰ প্ৰিয় চেনেল মৃগ 21 এনি আৰু মই মৃগেন দত্ত আজি মৃগ 21 এনি তৰফৰ পৰা আপোনালোক সকলোলৈকে নতুন বছৰৰ শুভকামনা জনালো আজি আপোনালোকক লৈ যাম যোৰহাট জিলাৰ অসম আৰু নাগালেণ্ডৰ সীমান্তৱৰ্তী অঞ্চললৈ আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ যোৰহাটৰ দক্ষিণ পূব অঞ্চলত স্থিত মৰিয়নি বিধানসভা সমষ্টিৰ অন্তৰ্গত নকছাৰী দেবেৰাপাৰা হেমলাই আদি অঞ্চলবোৰ ইতিহাসৰ বিভিন্ন ঘটনা পৰিঘটনাই মেট মাৰি আছে এই নকছাৰীত থকা ঐতিহাসিক তৰাতলি গাঁৱতেই গমধৰ কোঁৱৰে আৰম্ভ কৰিছিল ইংৰাজৰ বিৰুদ্ধে প্ৰথম স্বাধীনতা সংগ্ৰাম ইতিমধ্যে মই সেই ভিডিঅ'টো মোৰ 2 নম্বৰ ব্লগতে আপোনালোকক দেখুৱাইছিলোঁ আৰু এই ভিডিঅ'টো চাবলৈ আপোনালোকে ওপৰৰ আই বাটনত ক্লিক কৰিব পাৰে বা তলৰ লিংক ডেছক্ৰিপশ্যন বক্সত দিয়া আছে আজি পুনৰ আপোনালোকক লৈ যাওঁ প্ৰথমে আন এখন ঐতিহাসিক স্থানলৈ সেই স্থান হৈছে নকছাৰীৰ পৰা আমগুৰি দিশত আৰু কিছু দূৰ আগবাঢ়ি গ'লে পাম আমি হেমলাই আৰু হেমলাইৰ পৰাই সোঁহাতে কিছু দূৰ গ'লে পাম গাভৰু পৰ্বত এই গাভৰু পৰ্বত হৈছে গদাপানী আৰু ডালিমীৰ প্ৰেমৰ সাক্ষী যেতিয়া স্বৰ্গদেউ গদাধৰ সিংহ তেতিয়ালৈকে স্বৰ্গদেউ হোৱা নাছিল গদাপানী নাম আছিলে তেতিয়া লৰা ৰজা অত্যাচাৰত বিভিন্ন হাবিয়ে জংঘলে পলাই ফুৰিছিল তেতিয়াই নগাপাহাৰৰ এই অঞ্চলতে এই গাভৰু পৰ্বতৰ কোনো এক অঞ্চলত ডালিমী কুঁৱৰীক লগ পাইছিল আৰু পাছত সেই ডালিমী কুঁৱৰীৰ সহায়তেই নগা শক্তিক একত্ৰিত কৰি লৰা ৰজাক ক্ষমতাচ্যুত কৰি পাছত গদাধৰ সিংহ নামেৰে আহোম ৰাজপাটত উঠিছিল বৰ্তমান আমি আহিছোঁ গাভৰু পৰ্বত চাহ বাগিচাৰ এটা বিশেষ অঞ্চল সেইটো হৈছে 28 হিলছ এই চাহ বাগানখন হয়তো দেখি আপোনালোকৰ এনে লাগিব পাৰে যে আপুনি হয়তো দাৰ্জিলিঙত যেনেকুৱা ধৰণৰ চাহ বাগান আছে সেই তাৰ সৌন্দৰ্য যদি উপভোগ কৰিবলৈ যোৰহাটতে উপভোগ কৰিবলৈ মন আছে তেতিয়াহ'লে আপোনালোক আহক হেমলাই গাভৰু পৰ্বত চাহ বাগান এই ইয়াৰ যিটো নয়নাভিৰাম দৃশ্য এইটো সঁচাকৈ বৰ মনোমোহা আপুনি দেখিলে এইটো 28 হিল বুলি কয় এই জেগাটো দাৰ্জিলিঙৰ যিবোৰ বাগান আছে সেই বাগানৰ সৈতে প্ৰায় একে বৰ্তমান অৱশ্যে এতিয়া যিহেতু চাহৰ ছিজন নহয় গতিকে কাটিং কৰি থৈছে সেই সৌন্দৰ্যটো এতিয়া উপভোগ কৰিব নোৱাৰিব কিন্তু বাৰিষা মানে বিশেষকৈ যিটো সময় চাহৰ যেতিয়া নতুনকৈ কোঁহপাত ওলাব নিশ্চয় এই জেগাকণ দেখিবলৈ বহুত সুন্দৰ হৈ পৰিব তেতিয়া আমি আকৌ আহি আপোনালোকক দেখুৱাম গদাপানী আৰু ডালিমীৰ মিলনভূমি গাভৰু পৰ্বতৰ পৰা বিদায় লৈ এইবাৰ আমি আগবাঢ়ি যাওঁ মৰিয়নিয়ে দাঁতিকাষৰীয়া আন এটা অঞ্চল নাগাজাংকালৈ এই নৈখন কি জানেনে এই নৈখন হৈছে যোৰহাট চহৰৰ জীৱন ৰেখা ভোগদৈ নৈখন কিন্তু পৰিতাপৰ কথা যে এই সুন্দৰ নৈখন আমি চহৰীকৰণৰ ফলত ব্যাপক প্ৰদূষণ কৰি আমি সংকুচিত কৰি আনিছোঁ আমি আজিয়েই পণ লওঁ আহক আমাৰ ভোগদৈক আমি জীয়াই ৰাখোঁ আৰু আজি সময়ৰ অভাৱত আপোনালোকক ভোগদৈ উৎপত্তি স্থলটোলৈ লৈ যাব নোৱাৰিলোঁ যদিও আপোনালোকক প্ৰতিশ্ৰুতি দিছোঁ যে এদিন আমি আপোনালোকক এই আমাৰ ভোগদৈ যিটো উৎপত্তি স্থল সেই তাৰ পৰা বুলি ভোগদৈ য'ত গৈ পৰিছেগৈ গেলাবিললৈকে বুলি তালৈকে বুলি আমি এদিন দেখুৱাম আৰু তাৰ এটা বেলেগে ভিডিঅ' বনাম নাগাজাংকা বচা গাঁৱৰ ভোগদৈ পাৰৰ এই স্থানতেই কেইজনমান উদীয়মান যুৱকে নাগাজাংকা ইক' কেম্প নামৰ এক ৰিজৰ্ট গঢ়ি তুলি পৰ্যটন ক্ষেত্ৰলৈ আন এক সংযোজন কৰিছে আপোনালোকো এদিন আহক মৰিয়নিৰ কাষৰ ভোগদৈ এই নৈসৰ্গিক দৃশ্য উপভোগ কৰক আৰু সংকল্প লওক যাতে ভোগদৈক আমি ৰক্ষা কৰিব পাৰোঁ এইবাৰ নাগাজাংকাৰ পৰা ওলাই আমি আগবাঢ়ি যাওঁ তিতাবৰৰ অসম নাগালেণ্ড সীমান্তৱৰ্তী অঞ্চললৈ এই পথটো হৈছে বৰ্ডাৰ ৰোড এই পথটো মৰিয়নি নাগাজাংকাৰ নিউ সোণোৱালৰ পৰা বুলি ফৰকাটিঙলৈকে আছে
এই পথেৰেই যেতিয়া আমি তিতাবৰৰ দিশে আগবাঢ়ি যাম বান্দৰ চলিহা অঞ্চলত পাম এটা জলপ্ৰপাত যিটো জলপ্ৰপাতৰ কথা যোৰহাটৰে বহুতে নাজানে কিন্তু তাৰ আগতে আপোনালোকক দেখাওঁ তিতাবৰৰ বৰহোলা আদি অঞ্চলৰ আদি একেবাৰে সীমান্তৱৰ্তী অঞ্চলৰ যুৱক যুৱতীসকলে কৃষি ক্ষেত্ৰলৈ অনা এক পৰিৱৰ্তন তিতাবৰৰ পাণবাৰী ফুলবাৰী টেঙাজান বেকাজান এই অঞ্চলবোৰত সাম্প্ৰতিক সময়ত যুৱ প্ৰজন্মই বিভিন্ন খেতিৰ দ্বাৰা আপুনি তামোলেই হওক বা পানেই হওক বা বিভিন্ন শাক পাচলি বিশেষকৈ বৰ্তমান বজাৰত ব্যাপক চাহিদা থকা ৰেড লেডি হনি ডিউৰ দৰে অমিতাৰ খেতি কৰি যথেষ্ট এক সুনাম কঢ়িয়াই আনিছে আৰু উজনি অসমৰ ফলৰ বজাৰৰ বিশেষকৈ অমিতাৰ চাহিদাৰ ক্ষেত্ৰত অমিতাৰ চাহিদা এই তিতাবৰৰ পৰা পূৰণ কৰিবলৈ সক্ষম হৈছে আহকচোন এই অঞ্চলৰ কেইজনমান যুৱক যি অমিতাৰ খেতিৰ দ্বাৰা স্বাৱলম্বী হৈছে তেওঁলোকৰ লগত কথা পাতোঁ যি সময়ত এছাম নৱপ্ৰজন্মই কেৱল চাকৰি মুখত বন্দী হৈ আছে সেই সময়ত এই তিতাবৰৰ টেঙাজান নহয় জানো টেঙাজান অঞ্চলৰ জিতুল শইকীয়া উৎপল শইকীয়াৰ দৰে কেইজনমান যুৱকে এইদৰে উন্নত বৈজ্ঞানিক ভিত্তিত অমিতাৰ খেতি কৰি নিজকে স্বাৱলম্বী হোৱাৰ উপৰিও সমাজৰ কাৰণে এটা ৰোল মডেল হিচাপে নিজকে প্ৰতিষ্ঠা কৰিছে আহকচোন তেওঁলোকৰ মনৰ ভাৱ লওঁ ভাইটি নমস্কাৰ তুমি যে এই অমিতাৰ খেতি এইটো যে বাছি ল'লা ইয়াক কোৱাচোন ইয়াৰ সম্ভাৱনীয়তা নতুন যিসকলে মানে যুৱক তেওঁলোকৰ প্ৰতি কি আহ্বান জনাব বিচাৰিব কেনেকুৱা ধৰণৰ ইয়াৰ সম্ভাৱনীয়তা আছে আৰু কিমান দিনৰ পৰা এইটো হেৰি কৰি আছে এইটো আমি এপ্ৰিলত ৰুইছিলোঁ এপ্ৰিলৰ প্ৰথম সপ্তাহত যোৱা বছৰ এই 21 চনৰে তাৰপিছত এতিয়া পকিছে আৰু এতিয়া বিকিব পৰা হৈছে হয় তাৰপৰা কোনোবাই ইচ্ছা কৰিলে কৰিব পাৰে আৰু খেতিটো ইয়াৰ লাভৰ হেৰি কেনেকুৱা ধৰণৰ লাভ মানে আগত ঠিকে আছিলে বজাৰ এতিয়া অলপ খেতিও বাঢ়িছে কাৰণে চব জেগাতে হৈছে খেতিটো হয় সেইকাৰণে অলপ প্ৰব্লেম হৈছে বাৰু দূৰলৈ পঠিয়াবলগীয়া হৈছে যোৰহাটত ইমান উচিত মূল্য পোৱা নাই যোৱা মানে এতিয়া তাৰপৰা এতিয়া সেই দূৰলৈ পঠিয়াইছোঁ আৰু তোমালোকৰ ইয়াৰ অমিতা কিমান দূৰলৈকে গৈছে এতিয়া আমি গুৱাহাটী পঠিয়াইছোঁ গুৱাহাটী তিনিচুকীয়া এইফালে শিৱসাগৰ ডিব্ৰুগড় এইকেইটা জেগালৈ গৈ আছে ঠিক আছে ধন্যবাদ জনালোঁ এই টেঙাজানৰ অমিতা খেতি আপোনালোকক দেখুওৱাৰ পিছত এইবাৰ আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ আমি বাটত আহোঁতে পাই অহা বান্দৰ চলিহাৰ সেই সৰু জলপ্ৰপাতটো এই জলপ্ৰপাতটো আছে বুলি যোৰহাটৰটো বাদেই দিলোঁ তিতাবৰৰো বহুত মানুহে গম নাপায় ব'লক যাওঁ এতিয়া বান্দৰ চলিহাত থকা সেই জলপ্ৰপাতটোলৈ বান্দৰ চলিহাৰ দিশে অগ্ৰসৰ হৈ আপোনালোকে অসম পুলিচৰ যিটো বেটেলিয়ান কেম্প আছে সেই বেটেলিয়ান কেম্পৰ কাষেৰে আপোনালোকে পাহাৰৰ দিশেৰে প্ৰায় 1.5-2 কিলোমিটাৰ উঠি গ'লেই পাব সেই ৱাটাৰফলছটো আহকচোন আমি সেইফালে সোমাই যাওঁ আপোনালোকে ইচ্ছা কৰিলে ওপৰেদি এইফালে যাব পাৰে কিন্তু মই আপোনালোকক ছাজেষ্ট কৰিম পানীয়ে আহক তাত যেতিয়া পৰাৰ ভয়টো কম অলপ এক্সাইটমেণ্ট হয় পানী মাজে আহিব নৈখনৰ ওপৰে আহিব নদীৰ ওপৰে বাইক চলোৱাৰ ৰোমাঞ্চকৰ অভিজ্ঞতা লোৱাৰ পাছত এতিয়া আপুনি ল'ব লাগিব ৰক ক্লাইম্বিঙৰ অভিজ্ঞতা অৰ্থাৎ এইকণ আপুনি মটৰচাইকেল চলাই যাব নোৱাৰিব গতিকে আপুনি অলপমান মাউণ্ট ট্ৰেকিং কৰিব লাগিব আৰু এই ৰক ক্লাইম্বিং কৰিব লাগিব আহক আগবাঢ়োঁ আমি ৱাটাৰফলটোৰ ফালে এইটো এটা সৰু ৱাটাৰফল বান্দৰ চলিহা বাগানৰ পৰা এইফালেদি সোমাই আহিলে তিতাবৰৰ পৰা সোঁহাতে সোমাই আহি আপুনি প্ৰায় 1.5 কিলোমিটাৰ 2 কিলোমিটাৰমান আহিলে এই ৱাটাৰফলটো পাব এনেকুৱা সৰু 3-4টা ৱাটাৰফলছ এইটো ইয়াতে আছে আমাৰ যোৰহাটতে আছে কিন্তু আমি গম নাপাওঁ পাছত আমি এজন স্থানীয় লোকৰ পৰা জানিব পাৰিলোঁ এই য'ত জলপ্ৰপাতকেইটা আছে ইয়াত আচলতে 5টা জুৰি লগ লাগিছে সেইকাৰণে এই স্থানীয় লোকে এই অঞ্চলটো 5 জুৰি বুলি কয়
বান্দৰ চলিহাত থকা জলপ্ৰপাতটো চোৱাৰ পাছত আজি আমাৰ যাত্ৰা ইমানতে সামৰণি মাৰিলোঁ। আজি ভিডিঅ'টো চাই কেনে লাগিল আপোনালোকে জনাব আৰু লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি আমাক উৎসাহিত কৰিবলৈ নাপাহৰিব। ধন্যবাদ।